নমস্কাৰ আজি অনুষ্ঠিত হৈ যোৱা মেট্ৰিকৰ যি পৰীক্ষা আছিলে সেই পৰীক্ষাৰ যিখন সেট সি আছিলে সেই সেট সিৰ কুৱেশ্যন পেপাৰখনৰ মই MCQ কেইটাৰ শুদ্ধ উত্তৰকেইটা লৈ আহিছোঁ তো তোমালোকে ভিডিঅ'টো শেষলৈ চাবা আৰু কিমানটা শুদ্ধ হ'ল মোক কমেণ্ট যোগে জনাবা তো প্ৰথম প্ৰশ্নটো চোৱা এইটো 1 নম্বৰ প্ৰশ্নটো এইটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি যিটো দিয়া আছে ইংক দ্য ব্লেক কিটন ব্লিংক দ্য গ্ৰে মাউচ এণ্ড মাষ্টাৰ্ড দ্য য়েলো ডগ এইটো শুদ্ধ উত্তৰ 1 নম্বৰটোৰ কাৰণে 2 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ চি ছেড টু মি ডু ইউ ৰিড নভেলছ নেক্সট 3 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ চি প্ৰাইডছ হাৰছেল্ফ অন হাৰ বিউটি নেক্সট 4 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব ইউ শেল অবে মাই অৰ্ডাৰ এইটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ থ্ৰীট নেক্সট 5 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ আই ভিজিটেড হিজ বৰ্ণ প্লেচ নেক্সট 6 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি টু এডভাৰ্ব ক্ল'জ অফ মেনাৰ নেক্সট 7 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি এনাফ মানি 7 নম্বৰটোৰ কাৰণে নেক্সট 8 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন যিটো চি দিয়া আছে ষ্টেটমেণ্ট 1 ইজ কাৰেক্ট বাট ষ্টেটমেণ্ট 2 ইজ ফল্ছ নেক্সট 9 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি টু যিটো both the statements are true নেক্সট 10 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব 10 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি টু এডমায়াৰ টু নেক্সট 11 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি কুইক টেম্পাৰ্ড নেক্সট 12 নম্বৰৰ পৰা 15 নম্বৰটোলৈ এই পেছেজটোৰ পৰা লিখিব দিছে তো 12 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি টু doors and windows for proper ventilation next 13 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি টু হেভ ফ্ৰেছ এয়াৰ ফৰ ব্ৰিথিং নেক্সট 14 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি টু কিপছ দ্য উইণ্ডোজ অ'পেন নেক্সট 15 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ষ্টেটমেণ্ট 1 ইজ ফল্ছ এণ্ড ষ্টেটমেণ্ট 2 ইজ ট্ৰু নেক্সট 16 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ফেট এণ্ড লেজি নেক্সট 17 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি শ্লিম নেক্সট 18 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি দ্য কণ্ডাক্টৰ 19 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ডিজিয়াৰ ফৰ এস্কেপ নেক্সট 20 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ইম্প্ৰছিং নেক্সট 21 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি অপাৰেশ্যন অফ ওমেন নেক্সট 22 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব 22 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো অপশ্যন বি পজিটিভ এণ্ড এপ্ৰিচিয়েটিভ নেক্সট 23 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি বিং ৰেজিলিয়েণ্ট নেক্সট 24 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি হোৱাই ডিড মাদাৰ এংগেজ দ্য গ্ৰেণ্ডাৰ্ছ ৱাইফ নেক্সট গাৰ্ডেনাৰ্ছ ৱাইফ অপশ্যন চি টু শুদ্ধ উত্তৰ নেক্সট 25 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ কণ্টেণ্ট ইকুৱেল নন একুইচিটিভ নেক্সট 26 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি চেভৰন নেক্সট 27 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ইউ এজ গ্ৰেটফুল হপ ষ্ট্ৰেংথ গ্ৰ'জ ৱৰ্ক নেক্সট 28 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি হি হেজ কুইট অভাৰব্লেম বাই দ্য লাৰ্জ নাম্বাৰ অফ পিপল হু ড্ৰিংক টি নেক্সট 29 নম্বৰটো হ'ব 29 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো অপশ্যন ডি নেক্সট 30 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি টু উইথ ইন এক্ৰছ নেক্সট 31 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি হি হেজ শ্বাৰ্প টিথ স্পাইকছ এবভ এণ্ড স্কেলছ বিনেথ নেক্সট 32 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ টু বি ফ্ৰী ফ্ৰম হাৰ মাদাৰ্ছ নেগিং নেক্সট 33 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি দ্য ভাৰ্চুৱেল ৱৰ্ল্ড নেক্সট 34 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি যিটো both A and R are true but N R is the correct explanation of A নেক্সট 35 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি he was making fun of Bhalli নেক্সট 36 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো অপশ্যন এ চেণ্টেন্স 3 1 2 4 নেক্সট 37 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি অপশ্যন ডি কনফিনমেণ্ট এণ্ড ফ্ৰীডম নেক্সট 38 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি প'জ নেক্সট 39 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি অপশ্যন চি ৱাজ এণ্ড ৱেৰ 39 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰ অপশ্যন চি ৱাজ এণ্ড ৱেৰ নেক্সট 40 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন অপশ্যন চি এল ৱাই নেক্সট 41 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি অব্লিভিয়াছ নেক্সট 42 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি both A and R are true and R is the correct explanation of A for A নেক্সট 43 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ভেলি ছেভড মানি অল বাই হাৰছেল্ফ এণ্ড ট্ৰেভেল এলন টু দ্য টাউন নেক্সট 44 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি উইক এণ্ড 45 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ both A and R
are false. বাকি তোমালোকৰ MCQ কিমানটা শুদ্ধ হ'ল মোক কমেণ্ট যোগে জনাবা নেক্সট তোমালোকৰ গ্ৰামাৰ সেকশনখিনি মই লৈ আহিছোঁ গ্ৰামাৰ সেকশনখিনি আলোচনা কৰি দিছোঁ দ্য মেন চিটেড মি আই ট্ৰাষ্ট হিম এইটো হ'ল আমাক জইন কৰিব দিছে সেন্টেন্সটো তো তোমালোকে লিখিব পাৰা এইটো কি দ্য মেন চিটেড মি হুম আই ট্ৰাষ্টেড তাৰপিছত এইটো মেক সেন্টেন্সটো আৰু থাকিব তো নেক্সট পেছিভ ভইচত লিখিব দিছে এইটো তো লিখিব পাৰা তোমালোকে হাৰল্ড প্ৰিণ্টাৰ্ছ ব্লেক কমেডি ইজ এনজয়ড বাই ভেৰি ফিউ পিপল নেক্সট টেক কুৱেশ্যনটো চি ডিড নট মেক দ্য মিষ্টেক ডিড চি নেক্সট নেৰেশ্যন কৰিব দিছে দ্য ভিলেজাৰ ছেইড ডেট they had seen a tiger there the previous day but they had not seen that tonight তো কিমান তোমালোকৰ কিমানটা শুদ্ধ হ'ল মোক কমেণ্ট যোগে জনাবা আৰু নেক্সট যিকেইটা চিৰিজ আছে মই সেইকেইটা চিৰিজৰ ভিডিঅ' বনাই দিম তোমালোকে বাকীকেইটা নিজৰ নিজৰ চিৰিজ মতে ভিডিঅ' চাই ল'ব পাৰিবা ধন্যবাদ